এইফালে বিয়া ঘৰৰ ভিতৰলৈ সোমাই আহিলো, ইমান ধুনীয়াকে হ'ল। আৰু এইফালে মেহেন্দি মেহেন্দিজনী আমাৰ কইনা ওলালে দেই, ধুনীয়া লাগিছে মেহেন্দি লগোৱা। হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ? আশা কৰোঁ সকলোৱে ভালে। মোৰ পি এন এ আছাম চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। থাম্বনেইল চাই হয়তো নিশ্চয় গম পাইছে, আজি ভণ্টিৰ মানে আমাৰ চুমৰ মেহেন্দি লগোৱা আছে। তাকে মেহেন্দি লগোৱা আপোনালোকক দেখুৱাম। আৰু মানে মেহেন্দি লগোৱা নিয়মটো একচুৱেলি আমাৰ নাই, তথাপিতো আজিকালি ছোৱালী বিয়াত সকলোৱে মেহেন্দি লগায়, সেই মানে মেহেন্দি লগাব, আপোনালোকক দেখুৱাম কেনেকৈ লগায়। আৰু মানে গান চান বজাব আৰু অকণমান মস্তি কৰিম আৰু। গতিকে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এইফালে বিয়াঘৰৰ ভিতৰলৈ সোমাই আহিলোঁ, ইমান ধুনীয়াকৈ সজাইছে, এইবোৰ লগোৱা হৈছেগৈ, মানে আৰু ডেকৰেশ্যন বাকী আছে, আজি মেহেন্দিহে আৰু মানে লগাবলৈ বাকী আছে, লগাব কাইলৈ লগাব। এইফালে বক্স দুটা আনি থৈছে ডাঙৰ ডাঙৰ, তাৰপিছতে এইফালে বিচনা মাথাটো আৰু এইফালে শ্ব'কেছটো, এইফালে কইনা এডোখৰতে পালোঁ। আৰু মানে আহি পোৱাৰ পাছত মোক চব গুটিখিনি ভাজিবলৈ ক'লে, মই সেই চব গুটিখিনি ভাজি দিওঁ। এইফালে মই চব গুটি ভাজি আছোঁ, এইফালে জুই পূৰা জ্বলি আছে আৰু এইফালে লৰাই আছোঁ আৰু। এতিয়া মেহেন্দি লগাব আৰু অকণমান দেৰি পিছত দেখুৱাই আছোঁ আপোনালোকক। এইফালে এইখিনি চব গুটিখিনি ভাজি হৈ গ'ল, আৰু এইফালে আকৌ নাৰিকলখিনি ভাজিব লাগে বুলি ক'লে, নাৰিকল ভাজি আছোঁ। এইফালে পেণ্ডেল তৰা হৈ গ'ল, আমি এইফালে ওলাই ল'লোঁ। আৰু এইফালে মেহেন্দি লগা হৈ গ'ল দেই, এতিয়া আমি মেহেন্দি লগা। হাই কৈ দিয়া, হাই কৈ দিয়া। বিয়ালৈ আৰু এদিন মাত্ৰ বাকী আছে, আজি হৈছে 26 তাৰিখ, আজি মেহেন্দি লগোৱা, আৰু কালি 27 তাৰিখ নাম হ'ব, আৰু 28 তাৰিখে বিয়া, ছোৱালী উলিয়াই দিব। গতিকে চাই থাকিব, ভিডিঅ'বোৰ পাই থাকিব। আৰু এইফালে মেহেন্দি হোৱা সজা আমাৰ কইনা লৈ একদম মজাকৈ বহি আছে, ধুনীয়া লাগিছে দেই। এইজনী আমাৰ কইনা ওলালে দেই, ধুনীয়া লাগিছে। আৰু এইফালে আমাৰ কইনাৰ হাতত মেহেন্দি লগোৱা আৰম্ভ কৰিছিলে। আৰু এইফালে আমাৰ কইনা খুৰীয়ে হয় দেই, নাই নহয় কইনা খুৰীয়ে। আৰু এইফালে বনিয়ে থৈছে দেই, আৰু এইফালে মই পাহিক মেহেন্দি লগাই দিলোঁ। এনেই বহি আছোঁ, চবেই লগাইছে, সেইকাৰণে ময়ো লগাই দিলোঁ। আৰু গান বাজি আছে একদম পূৰা, মানে একো শুনি নাপায়, আৰু কপিৰাইট লাগিব বুলি মই গানটো অকণমান অফ কৰি দিছোঁ মাজে মাজে। এইফালে আৰু চবেই লগাইছে, যোনে পাইছে তাকে লগাইছে, চবেই এইফালে মেহেন্দি লগাই ব্যস্ত, কইনাকো লগাই আছে। এইফালে আমাৰ ইহঁতৰো বিয়া লাগিছে দেই, কইনা ভায়েক ভতিজাক। এইফালে চাই দিয়া, বাবা ধনদি, এইফালে ধনদি। এইফালে হৈ গ'ল দেই কইনা মেহেন্দি লগোৱা, এটা ছাইডে হৈছে আৰু এইফালে ভৰিত লগাইছে। ৰ শুনিব নাই কিন্তু আকৌ নাখাই যায়, কেনেকুৱা আকৌ এতিয়া গায়ত্ৰী মেহেন্দি ডিজাইনাৰ বুলি কৈছোঁ, ভাল লাগিছে বেয়া লাগিছে ন? এইফালে
ขายก๋วยเตี๋ยวไปเด้อให้พวกเราได้ขายดีกว่าไปเลยดีๆจ้ะอยากกินเตี๋ยวดีๆเฮ้ยอาจารย์เฮ้ยอัลโลฮีอัลโลฮีก็เสร็จบัวนะบัวนะก็เลยมาบัวนะก็อัลโลฮีไปเลยไปดูไม่ใช่ไปได้ไอ้ยูทูบเบอร์ที่บ้านก็เสร็จแล้วถ้าเราชนะเราแบบจะมีบุญให้นักสู বহুত নিখা হৈ গ'ল এতিয়া দহটামান বাজি গ'ল আৰু এখন আধা আছে আৰু এফালে বেটাও শুই থাকিলে এতিয়া গানো অফ কৰি দিয়া হ'ল বহুত নিহাল কাৰণ ল'ৰা ছোৱালীবোৰ পৰীক্ষা হৈ আছে যিটো ভাবিছিলোঁ সেইটো নহ'লগৈ আৰু শ্ব'কেছটো আপোনালোকক আকৌ এবাৰ দেখুৱাই দিলোঁ সম্পূৰ্ণ হৈ গ'ল বনোৱা এতিয়া বাকী বস্তুবোৰ পাছত দেখুৱাম অ' কাৰেণ্টটোকে গ'লগৈ হাই গাইজ আজি নেক্সট ডে কালি বহুত নিশা হৈ গ'ল আৰু মানে সেইকাৰণে ভিডিঅ' কৰা নহ'ল আৰু কাৰেণ্টো গ'লগৈ সেইকাৰণে মোৰ মেহেন্দি লগোৱা নহ'ল মই এতিয়া মেহেন্দি লৈ আছোঁ এতিয়া লগাম তাৰপিছত কইনাও সম্পূৰ্ণ নহ'ল লগোৱা আজি আধা আছে লগাবলৈ লগাই আছে এতিয়া আপোনালোকক দেখুৱাম বাৰু আৰু আজি নিশালৈ নাম আছে 27 তাৰিখ হয় আজি আৰু আজি ব্লগটো বনাম সৰু সুৰাকৈ এটা আপোনালোকে চাব আৰু যদি নতুনকৈ আহিছে লাইক কমেণ্ট আৰু শ্বেয়াৰ এটা কৰি দিব যদি ছাবস্ক্ৰাইব এটা কৰি দিব তামোল কাটি আছোঁ বিয়া কাৰণে নিজে নিজে লগাইছো আৰু লগাই দিয়া মানুহ নাই ন হয় নাই খুইদ এইফালে আমাৰ আইতাও মেহেন্দি লগাইছে দেই পুৰা বিয়া লাগিছে মানে উৰুলি এটা আনি দিয়ক দুখ লগাকে গাইছে দেই আইতাই আৰু ধুনীয়া ধুনীয়া জানে দেই আইতাই গাবলৈ বিয়াৰ দিনাখন গাব আৰু